মহাৰাষ্ট্ৰত নতুন চৰকাৰ গঠনৰ বাবে শিৱসেনা ব্যৰ্থ হোৱাৰ পাছত এনচিপিক ৰাজ্যপালৰ চৰকাৰ গঠনৰ দাবী উত্থাপনৰ বাবে আমন্ত্ৰণ। কেন্দ্ৰীয় সামাজিক ন্যায় আৰু সবলীকৰণ দপ্তৰৰ ৰাজ্যমন্ত্ৰী ৰামদাস আঠাৱালেৰ বৰপেটা বাগবৰ পথ প্ৰকল্পৰ আধাৰশিলা স্থাপন। আৰু কোকৰাঝাৰৰ ডাংডুফাৰ পাহাৰত প্ৰথম বৰলেন আন্তৰ্জাতিক পেৰাগ্লাইডিং প্ৰতিযোগিতা আৰম্ভ। নমস্কাৰ, পুৱাৰ বাতৰিৰ সৈতে মই নৱজিৎ ডেকা। এতিয়া বিতং বাতৰি। মহাৰাষ্ট্ৰত নতুন চৰকাৰ গঠনৰ বাবে শিৱসেনা ব্যৰ্থ হোৱাৰ পাছত ৰাজ্যপালে তৃতীয় সৰ্ববৃহৎ দল এন চি পিক চৰকাৰ গঠনৰ দাবী উত্থাপনৰ বাবে আমন্ত্ৰণ জনাইছে। দলটোৱে আজি নিশা 8:30 বজাৰ ভিতৰত চৰকাৰ গঠনৰ দাবী ৰাজ্যপালৰ ওচৰত উত্থাপন কৰিব লাগিব। কালি দলটোৰ নেতাসকলে ৰাজ্যপালক সাক্ষাৎ কৰাৰ পাছত দলটোৰ শীৰ্ষ নেতা জয়ন্ত পাটিলে এই কথা প্ৰকাশ কৰে। শাৰদ পাৱাৰ নেতৃত্বাধীন দলটোৱে শেহতীয়া মহাৰাষ্ট্ৰ বিধানসভাৰ 288খন আসনৰ ভিতৰত 54খন আসন লাভ কৰিছে। কংগ্ৰেছৰ সৈতে আলোচনা কৰি এটা সিদ্ধান্ত লৈ ৰাজ্যপালক অৱগত কৰিব। ইয়াৰ আগেয়ে শিৱসেনাৰ ৰাজ্যপালে বান্ধি দিয়া সময়সীমাৰ ভিতৰত চৰকাৰ গঠনৰ বাবে প্ৰয়োজন হোৱা বিধায়কৰ তালিকা দাখিল কৰিব নোৱাৰিলে। কালি অৱশ্যে শিৱসেনাৰ নেতা আদিত্য ঠাকৰেৰ নেতৃত্বত এটা প্ৰতিনিধি দলে ৰাজ্যপাল ভগৎ সিং কোচিয়াৰীক সাক্ষাৎ কৰিছিল। ইফালে মহাৰাষ্ট্ৰত চৰকাৰ গঠনৰ ক্ষেত্ৰত বিজেপি আৰু শিৱসেনাৰ মাজত হোৱা টনা আজোৰাৰ মাজতে কেন্দ্ৰীয় মন্ত্ৰী সাৱন্তে পদত্যাগ কৰিছে। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে কয় যে সঠিক শিক্ষাই হৈছে ৰাষ্ট্ৰীয় উত্থানৰ চাবিকাঠি। কালি পশ্চিমবংগৰ শান্তি নিকেতনত বিশ্বভাৰতী বিশ্ববিদ্যালয়ৰ দীক্ষান্ত অধিৱেশনত ভাষণ দি কোবিন্দে শিক্ষা সন্দৰ্ভত কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰ আৰু মহাত্মা গান্ধীৰ দৃষ্টিভংগীৰ বিষয়ে উল্লেখ কৰে। কবিগুৰুৰ প্ৰতি গভীৰ শ্ৰদ্ধা নিবেদন কৰি তেওঁ কয় যে গুৰুদেৱে মানৱৰ অন্তৰাত্মাৰ আশা আকাংক্ষা পূৰণ কৰিব পৰাকৈ জীৱন নিৰ্বাহ কৰিবলৈ শিকাইছিল। এই উদ্দেশ্যে গুৰুদেৱে ছাত্ৰ ছাত্ৰীসকলক দৰ্শন, সাহিত্য বা ইতিহাসৰ লগতে সংগীত, চিত্ৰাংকন আৰু সুকুমাৰ কলাতো মনোনিৱেশ কৰিবলৈ শিকাইছিল। ৰাষ্ট্ৰপতিয়ে প্ৰসংগক্ৰমে বিশ্বভাৰতীৰ স্থাপন আৰু ইয়াৰ উত্তৰোত্তৰ উন্নতিৰ বাবে মহাত্মা গান্ধীয়ে আগবঢ়োৱা অৰিহণাৰ কথাও উল্লেখ কৰে। অনুষ্ঠানত পশ্চিমবংগৰ ৰাজ্যপাল জগদীপ ধাংখাৰো উপস্থিত আছিল। এজ এ হাম্বল পিলগ্ৰিম এণ্ড এ চিকাৰ ফৰ দ্য এনচাৰ্ছ টু আৱাৰ ইটাৰনেল কুৱেষ্ট ফৰ উইজডম আই বাও টু দ্য ফাউণ্ডাৰ অফ দিছ গ্ৰেট ছিট অফ এক্সপেৰিমেণ্টছ ইন লাৰ্ণিং এণ্ড লিভিং। কেন্দ্ৰীয় সামাজিক আৰু সবলীকৰণ দপ্তৰৰ ৰাজ্যমন্ত্ৰী ৰামদাস আঠাৱালে কালি বৰপেটাত বৰপেটা বাগবৰ পথ নিৰ্মাণ প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰে। কেন্দ্ৰীয় চৰকাৰৰ ই আই আঁচনিৰ পুঁজিৰে 96,18,00,000 টকা ব্যয়েৰে এই 27.5 কিলোমিটাৰ দৈৰ্ঘ্যৰ পথছোৱা বহলীকৰণ আৰু পকীকৰণ কৰা হ'ব। এই উপলক্ষে আয়োজিত অনুষ্ঠানত ভাষণ দি আঠাৱালে কয় যে বৰ্তমানৰ চৰকাৰে স্বচ্ছ আৰু উচ্চমানৰ কামত গুৰুত্ব আৰোপ কৰিছে আৰু সেই পথ যোগাযোগ ব্যৱস্থাক সৰ্বোচ্চ অগ্ৰাধিকাৰ প্ৰদান কৰা হৈছে। উত্তৰ পূৰ্বাঞ্চলৰ অৰ্থনৈতিক উন্নয়ন ত্বৰান্বিত কৰাৰ উদ্দেশ্যে চৰকাৰে ৰাষ্ট্ৰীয় ঘাইপথৰ লগতে প্ৰতিখন গাঁও আৰু চহৰলৈ পথ নিৰ্মাণত গুৰুত্ব দিছে। তেওঁ লগতে কয় যে চলিত বছৰৰ বাজেটত সামাজিক ন্যায় আৰু সবলীকৰণৰ বাবে 81,000 কোটি টকা ধাৰ্য কৰা হৈছে আৰু ইয়াৰে সমাজৰ প্ৰতিটো শ্ৰেণীৰ সামাজিক কল্যাণ আৰু সবলীকৰণ কৰা হ'ব। অনুষ্ঠানত ভাষণ দি বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসে কয় যে বৰপেটা বাগবৰ পথটোৰ বহলীকৰণ আৰু পকীকৰণে সমগ্ৰ অঞ্চলটোৰ অৰ্থনৈতিক আৰু সামাজিক উন্নয়ন ত্বৰান্বিত কৰিব। অনুষ্ঠানত 3 বিধায়ক ক্ৰমে গুণীন্দ্ৰনাথ দাস, চেয়াৰমান আলী আহমেদ আৰু হাফিজ ৰফিকুল ইছলামো উপস্থিত আছিল। বিত্ত, স্বাস্থ্য আৰু গড়কাপ্তানি মন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কালি নলবাৰী জিলাৰ বৰকুৰাত নতুনকৈ নিৰ্মাণ কৰিবলগীয়া ৰেল তথা পথ সংযোগী উৰণীয়া সেতু এখনৰ আধাৰশিলা স্থাপন কৰে। 420 মিটাৰ দৈৰ্ঘ্যৰ উৰণীয়া সেতুখনৰ নিৰ্মাণত প্ৰায় 70 কোটি টকা ব্যয় হ'ব। এই উপলক্ষে আয়োজিত এখন সভাত ভাষণ দি মন্ত্ৰীগৰাকীয়ে চৰকাৰৰ কেইবাখনো নতুন আঁচনিৰ ঘোষণা কৰাৰ লগতে জিলাখনৰ সন্ধাত তৃতীয়খন উৰণীয়া সেতু নিৰ্মাণ কৰা হ'ব বুলি উল্লেখ কৰে। সভাত সাংসদ দিলীপ শইকীয়া, বিধায়ক অশোক শৰ্মা আৰু নাৰায়ণ ডেকাও উপস্থিত আছিল। ৰাজ্যপাল অধ্যাপক জগদীশ মুখীয়ে কালি ৰামদিয়া হিতসাধিনী সভাৰ উদ্যোগত ভঠেলিখোলাত অনুষ্ঠিত 118 সংখ্যক ৰাস মহোৎসৱ উদ্বোধন কৰে। উদ্বোধনী ভাষণত তেওঁ ৰাসৰ তাৎপৰ্য সম্পৰ্কে ব্যাখ্যা কৰে। অনুষ্ঠানত ৰাস মহোৎসৱ পৰিচালনা সমিতিৰ সভানেত্ৰী তথা স্থানীয় বিধায়িকা সুমন হৰিপ্ৰিয়া, অধ্যাপক ডঃ নলিনী দেৱী মিশ্ৰ, বিশিষ্ট সাহিত্যিক ডঃ জয়শ্ৰী গোস্বামী মহন্ত, সাহিত্যিক পেঞ্চনাৰ তিলক চন্দ্ৰ মজুমদাৰ আৰু কামৰূপ জিলাৰ উপায়ুক্ত কমল কুমাৰ বৈশ্যও উপস্থিত আছিল।
মৰিগাঁও জিলাৰ চৰাইবাহীৰ ঐতিহ্যমণ্ডিত 162 বছৰীয়া কমিটি ভাওনাৰ কালিৰ সাংস্কৃতিক কাৰ্যসূচীত বিত্ত স্বাস্থ্য আৰু গড়কাপ্তানী মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অংশগ্ৰহণ কৰে। শ্ৰী শ্ৰীকৃষ্ণৰ ৰাসযাত্ৰাৰ লগত সংগতি ৰাখি প্ৰতি 3 বছৰৰ মূৰে মূৰে এই কমিটি ভাওনাৰ আয়োজন কৰা হয়। এই অনুষ্ঠানতে মন্ত্ৰী ডক্টৰ শৰ্মাই ঐতিহ্যমণ্ডিত কমিটি ভাওনাৰ সাংস্কৃতিক প্ৰকল্পৰ বাবে 50 লাখ টকা, চৰাইবাহীত শংকৰদেৱ বিদ্যানিকেতনৰ গৃহ নিৰ্মাণৰ বাবে 25 লাখ টকা আৰু মৰিগাঁও জিলাৰ গড়কাপ্তানী পথৰ উন্নয়নৰ বাবে 30 কোটি টকাৰ অনুমোদন জনোৱাৰ বিষয়ে ঘোষণা কৰে। অনুষ্ঠানত স্বাস্থ্য ৰাজ্যমন্ত্ৰী পীযুষ হাজৰিকা, বিধায়কদ্বয় ৰমাকান্ত দেউৰী আৰু ডিম্বেশ্বৰ দাসে অংশগ্ৰহণ কৰে। ইপিনে আন এটা অনুষ্ঠানত অংশগ্ৰহণ কৰি বিত্তমন্ত্ৰীগৰাকীয়ে বিশিষ্ট সাংবাদিক ধীৰেন্দ্ৰনাথ চক্ৰৱৰ্তীক সহায় নামৰ সংগঠনটোৱে আগবঢ়োৱা দয়াল কৃষ্ণ বৰা স্মাৰক বঁটা প্ৰদান কৰে। অসম চৰকাৰৰ বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা বিভাগৰ পৃষ্ঠপোষকতাত আৰ্যভট্ট বিজ্ঞান কেন্দ্ৰ জালাখণ্ডৰ উদ্যোগত নৰ্থ কামৰূপ বেদবাৰী হাইস্কুলত কালি দিনজোৰা কাৰ্যসূচীৰে বিজ্ঞান মেলা এখন অনুষ্ঠিত হয়। অঞ্চলটোৰ কেইবাখনো বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰা এই মেলাত বিজ্ঞানৰ কেইবাটাও প্ৰকল্প প্ৰদৰ্শন কৰা হয়। ইয়াৰ পাছতে অনুষ্ঠিত মুকলি সভাত হালবাৰী মহকুমাৰ মহকুমাধিপতি নিত্য বিনোদ ৱাৰী, অসম বিজ্ঞান সমিতিৰ হিমলা শাখাৰ সভাপতি অনিল কুমাৰ ঠাকুৰীয়াকে ধৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰি বিজ্ঞান আৰু প্ৰযুক্তি সন্দৰ্ভত বক্তৃতা প্ৰদান কৰে। স্বাধীনতা যোদ্ধা তথা স্বাধীন ভাৰতৰ প্ৰথমগৰাকী শিক্ষামন্ত্ৰী মৌলানা আবুল কালাম আজাদৰ জন্মদিনটো কালি ৰাজ্যৰ অন্যান্য অংশৰ লগতে চিৰাং জিলাতো ৰাষ্ট্ৰীয় শিক্ষা দিৱস হিচাপে পালন কৰা হয়। ঢালিগাঁও বৰতালোৱা যুৱ কল্যাণ সমিতিৰ উদ্যোগত আৰু ইডুলেণ্ড এডুকেশ্যন ফাউণ্ডেশ্যনৰ সহযোগত ছাতিপুৰ এডুলেণ্ড পাব্লিক স্কুলত আয়োজিত ৰাষ্ট্ৰীয় শিক্ষা দিৱসৰ অনুষ্ঠানত বিভিন্ন প্ৰতিযোগিতা আৰু মুকলি সভা অনুষ্ঠিত হয়। সমগ্র দেশৰ লগতে কালি বাক্সা জিলাতো বিভিন্ন শিক্ষানুষ্ঠানত ৰাষ্ট্ৰীয় শিক্ষা দিৱস পালন কৰা হয়। দিৱস উপলক্ষে জিলাখনৰ অঞ্চলী চৰকাৰী মজলীয়া বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ সজাগতা সমদলৰ পাছত এখন স্মৃতিচাৰণ সভা অনুষ্ঠিত হয়। এন কে বেদবাৰী হাইস্কুলকে ধৰি জিলাখনৰ বিভিন্ন বিদ্যালয়ত দিৱস উপলক্ষে বিভিন্ন কাৰ্যসূচী ৰূপায়ণ কৰা হয়। উল্লেখযোগ্য যে 1888 চনৰ 11 নৱেম্বৰত স্বাধীন ভাৰতৰ প্ৰথমগৰাকী শিক্ষামন্ত্ৰী মৌলানা আবুল কালাম আজাদৰ জন্ম হৈছিল। ডক্টৰ যোগেন্দ্ৰ নাৰায়ণ ভূঞা স্মাৰক ন্যাস সমিতিৰ উদ্যোগত আৰু বৃহত্তৰ পাঞ্জাবাৰী সাহিত্য সভাৰ সহযোগত দেওবাৰে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ বাগ্মীবৰ নীলমণি ফুকন প্ৰেক্ষাগৃহত ডক্টৰ যোগেন্দ্ৰ নাৰায়ণ ভূঞা স্মাৰক নৱম বাৰ্ষিক বক্তৃতানুষ্ঠানৰ আয়োজন কৰা হয়। পাঞ্জাবাৰী সাহিত্য সভাৰ সভাপতি ডক্টৰ বিজয়কৃষ্ণ দেৱশৰ্মাৰ সভাপতিত্বত অনুষ্ঠিত বক্তৃতানুষ্ঠানত 19 শতিকাৰ অসম আৰু ডক্টৰ যোগেন্দ্ৰ নাৰায়ণ ভূঞা শীৰ্ষক বক্তৃতা প্ৰদান কৰে বিশিষ্ট লেখক ময়ূৰ বৰাই। এই অনুষ্ঠানতে 2018 চনৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত সংস্কৃত বিষয়ত সৰ্বোচ্চ নম্বৰ লাভ কৰা মৰিগাঁও গুৰুকুল একাডেমীৰ ছাত্ৰী জিমি ডেকাক ডক্টৰ যোগেন্দ্ৰ নাৰায়ণ ভূঞা স্মাৰক বঁটা প্ৰদান কৰা হয়। শিখ গুৰু তথা শিখ ধৰ্মৰ প্ৰতিষ্ঠাপক গুৰু নানক দেৱৰ 550 সংখ্যক জয়ন্তী সমগ্ৰ দেশতে আজি পালন কৰা হৈছে। এই উপলক্ষে গুৰুদ্বাৰসমূহ আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে পাঞ্জাবৰ চুলতানপুৰত আয়োজিত এক অনুষ্ঠানত প্ৰকাশ প্ৰভ অনুষ্ঠানত ভাগ ল'ব। আজি পুৱাৰে পৰা গুৰুদ্বাৰসমূহত শবদ কীৰ্তন পাঠ কৰা হৈছে আৰু বিভিন্ন ঠাইত লংগৰৰো আয়োজন কৰা হৈছে। বিজেপি চৰকাৰে গ্ৰহণ কৰা শ্ৰমিক আইনৰ বিৰোধিতা কৰি কালি অসম নিৰ্মাণ শ্ৰমিকৰ সদস্যসকলে গুৱাহাটীত প্ৰতিবাদ সাব্যস্ত কৰে। সংগঠনটোৰ সদস্যসকলে চৰকাৰৰ বিৰুদ্ধে বিভিন্ন ধ্বনি দিয়ে। সমাজ কল্যাণ মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মই কালি কোকৰাঝাৰৰ ডাংডুফাৰ পাহাৰত প্ৰথম বড়োলেণ্ড আন্তৰ্জাতিক পেৰাগ্লাইডিং প্ৰতিযোগিতা উদ্বোধন কৰে। ডিটিচিৰ পৰ্যটন বিভাগে আয়োজন কৰা এই পেৰাগ্লাইডিং প্ৰতিযোগিতাত চীন, জাপান, হংকং, ছিংগাপুৰ, ইণ্ডোনেছিয়া, টাইৱান, কোৰিয়াকে ধৰি 9খন দেশৰ লগতে ভাৰতৰ মুঠ 68গৰাকী পাইলটে অংশগ্ৰহণ কৰিছে। উদ্বোধনী অনুষ্ঠানত বিটিচিৰ উপ প্ৰধান খাম্ফা বৰগয়াৰী, কাৰ্যবাহী সদস্য দনেশ্বৰ গয়াৰী, প্ৰধান সচিব বীৰেণ চন্দ্ৰ ফুকন, কোকৰাঝাৰৰ উপায়ুক্ত পাৰ্থপ্ৰতিম মজুমদাৰ প্ৰমুখ্যে কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত আছিল। দৰং জিলাত বিশেষকৈ চিপাঝাৰ অঞ্চলত কৰ্কট ৰোগীৰ সংখ্যা বৃদ্ধি পোৱা বুলি বিভিন্ন সময়ত চৰ্চিত হোৱাৰ পৰিপ্ৰেক্ষিতত অসম চিকিৎসা মহাবিদ্যালয়ৰ প্ৰাক্তন শিক্ষাৰ্থী সন্মিলন আৰু একাডেমিক ফৰাম গুৱাহাটীয়ে এই ৰোগ প্ৰতিৰোধৰ ক্ষেত্ৰত সজাগতা সৃষ্টিৰ বাবে এটা বিনামূলীয়া সজাগতা শিবিৰৰ আয়োজন কৰে। চিপাঝাৰৰ বালিপাৰাত আয়োজিত দিনজোৰা শিবিৰৰ কেইবাগৰাকীও চিকিৎসকে সেৱা আগবঢ়ায়। মহিলা, শিশু, জ্যেষ্ঠ স্থানীয় নাগৰিককে ধৰি শতাধিক ৰোগীক বিনামূলীয়াকৈ চিকিৎসা প্ৰদান কৰাৰ লগতে ঔষধো বিতৰণ কৰা হয়।
বাক্সা জেলার গোবর্ধন আরক্ষী চকীর অন্তর্গত বুনমাজার পথার অঞ্চল স্বামীর গৃহত এগারী নববিবাহিতার চিপ লওয়া অবস্থা মৃতদেহ উদ্ধার হওয়া ঘটনা কেন্দ্র করে অঞ্চল তীব্র চাঞ্চল্যর সৃষ্টি হয়। বিবাহর পাশরপ্রায় যৌতুক বিচারি নীলিমা খাতুন নামের মহিলাগীক স্বামী আব্বাস আলী আর তোর পরিয়ালে শারীরিক আর মানসিক অত্যাচার চলাই অহা বলে মহিলাগীর পরিয়ালে আরক্ষীক এজাহার দিয়ে। আরক্ষী আব্বাস আলীক আটক করে জেরা অব্যাহত রাখিছে। রাজ্যখনের প্রথম মহিলা মিউজিক্যাল ব্যান্ড সুর সমলয়র উদ্যোগত দেওবারে নগাঁও শহরের খগেন মহন্ত প্রেক্ষাগৃহত এই ধুনিয়া গধূলি লগন শীর্ষক একটা অগতানুগতিক অনুষ্ঠানের আয়োজন করা হয়। অনুষ্ঠানত সুর সমলয়র সদস্যসকলে সুরের জংকার তোলার সূত্রধার নামের অনুষ্ঠান শিল্পীসকলে সৃষ্টিশীল নৃত্য পরিবেশন করে সকলকে আপ্লুত করে। অনুষ্ঠানত আন্তর্জাতিক খ্যাতিসম্পন্ন হস্তী বিশেষজ্ঞ পার্বতী বড়ুয়া, চলচ্চিত্র নির্মাতা পার্থজিৎ বড়ুয়া, সাংবাদিক ছায়ামণি ভূঞাকে ধরে কেবাগী বিশিষ্ট ব্যক্তি উপস্থিত আছিল। নগাঁও শহীদ ভবনত অহা ষোলর পৰা ওঠৰ নৱেম্বৰলৈ আর্ট গিলৰ ৪২ সংখ্যক দৃশ্যকলা শিল্প প্রদর্শনী অনুষ্ঠিত হব। এই সন্দর্ভত কালি নগাঁৱৰ নেমার কার্যালয়ত আয়োজিত এখন সংবাদমেলত অসম আর্টিস্ট গিল্ডৰ সম্পাদক কিশোর কুমার দাসে সবিশেষ জানিবলৈ দিয়ে। বিধায়ক রূপক শর্মায় প্রদর্শনীর দ্বার মুকলি করব আর চিরাপাত নামৰ স্মরণিকাখন উন্মোচন করব মহাপুরুষ শ্রীমন্ত শঙ্করদেব বিশ্ববিদ্যালয়ের উপাচার্য ডক্টর খন্দর্প কুমার ডেকায়। আরম্ভণির দিনে জেলাখনের শ্রেষ্ঠ ভাস্কর্য শিল্পী গোপাল প্রধানক সম্বর্ধনা জানা হব বলে সংবাদমেলত প্রকাশ করে। বাতরি শেষ হওয়ার আগতে প্রধান বাতরি সমূহ আকু এবার। মহারাষ্ট্রত নতুন সরকার গঠনের শিবসেনা ব্যর্থ হওয়ার পাছত এনসিপিক রাজ্যপাল সরকার গঠনের দাবি উত্থাপনের আমন্ত্রণ। কেন্দ্রীয় সামাজিক ন্যায় আর সবলীকরণ দপ্তর রাজ্যমন্ত্রী রামদাস আঠাওয়ালের বরপেটা বাঘর পথ প্রকল্পের আধারশিলা স্থাপন। আর কোকরাঝারের ডাংডুফার পাহাড়ত প্রথম বড়োলেন্ড আন্তর্জাতিক প্যারাগ্লাইডিং প্রতিযোগিতা আরম্ভ। পুৱাৰ বাতৰি ইমানে, নমস্কাৰ।